আজি চাৰিদুৱাৰৰ পৰা ভৰলী আমাৰ ভালুকপুঙত পৰা জীয়া ভৰলী নাম লৈ পেলাই যিখন নদী ব্ৰহ্মপুত্ৰত পৰিছে তাৰ কাষত তেখেতে প্ৰতিনিধিত্ব কৰা চতিয়া সমষ্টিৰ অন্তৰ্গত চাৰিদুৱাৰ অঞ্চল বা তাৰ পাছতে আহি আমাৰ সমগ্ৰ যিটো জামুগুৰি অঞ্চল নদুৱাৰ মুখ্য অঞ্চলটো স্পৰ্শ কৰি পেলাই ভৰলী নদীয়ে আজি ব্ৰহ্মপুত্ৰত বিলীন হৈছে। এই ভৰলীৰ দুই পাৰ জীপাল কৰি তুলিবৰ কাৰণে ভৰলীৰ দুই পাৰ কৃষি পশুপালনৰ জৰিয়তে জীপাল কৰিবৰ কাৰণে আজি কন্যাকা স্থাপন কৰি বা অন্যান্য আত্মনিৰ্ভৰশীল আঁচনি গ্ৰহণ কৰি আজি শ্ৰীযুত পদ্ম হাজৰিকাদেৱে আজি সমগ্ৰ অসমত এক সুকীয়া আদৰ্শ প্ৰতিষ্ঠা কৰিছে, এক আশাৰ ৰেঙনি কঢ়িয়াই আনিছে, নিবনুৱাসকলৰ মুখ উজ্জ্বল কৰিছে। ইয়াৰ বাবে আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেবিনেট পদমৰ্যাদাৰে তেখেতক গৰুখুটি কৃষি প্ৰকল্পৰ অধ্যক্ষৰ পদত আজি তেখেতক নিয়োজিত কৰিছে। প্ৰেছ ক্লাবৰ ৰূপালী জয়ন্তী আৰু মাননীয় শ্ৰীযুত পদ্ম হাজৰিকাদেৱলৈ ভৰলী কোঁৱৰ উপাধি প্ৰদান যিটো অনুষ্ঠান অহা আমাৰ ডিচেম্বৰ মাহৰ 2-3-4 তাৰিখে অনুষ্ঠিত হ'ব, অৰ্থাৎ 2022 বৰ্ষৰ অন্তিমটো বৰ্ষত নদুৱাৰ প্ৰেছ ক্লাবৰ এই কাৰ্যসূচী বিস্তৃতভাৱে পালন কৰাৰ বাবে ইতিমধ্যে প্ৰস্তুতি গ্ৰহণ কৰা হৈছে। এই সম্পৰ্কত আমি যিখন অভ্যৰ্থনা সমিতি প্ৰেছ ক্লাবৰ উদ্যোগত গঠন কৰা হৈছিল এই অভ্যৰ্থনা সমিতিৰ হৈ ৰাইজলৈ আমি কিছু বাৰ্তা বা নিমন্ত্ৰণ প্ৰেৰণ কৰিব বিচাৰিছোঁ, সহযোগিতা বিচাৰিছোঁ। তিনিদিনীয়া কাৰ্যসূচীৰে নদুৱাৰ প্ৰেছ ক্লাবৰ ৰূপালী জয়ন্তী সমাৰোহ অনুষ্ঠিত হ'ব। 2 ডিচেম্বৰত ৰাতিপুৱা 11 বজাৰ পৰা চিত্ৰাংকন থিতাতে লিখা বাতৰি পঢ়াৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। সেইদিনা অন্য বিশেষ কাৰ্যসূচী নাই। 3 ডিচেম্বৰ শনিবাৰে পুৱা 9টা বজাত পতাকা উত্তোলনৰ যি আমাৰ নিয়মীয়া কাৰ্যসূচী সেই কাৰ্যসূচী অনুষ্ঠিত হ'ব আৰু ইয়াত মুখ্য পতাকাখন মূল পতাকাখন নদুৱাৰ প্ৰেছ ক্লাবৰ সভাপতি ফণীন্দ্ৰ বৰুৱা ডাঙৰীয়াই উত্তোলন কৰিব আৰু বাকী 25খন পতাকা বিভিন্ন জাতি জনগোষ্ঠীৰ প্ৰতিনিধি বা এই অঞ্চলৰ বিভিন্ন আগশাৰীৰ অনুষ্ঠানৰ সভাপতিসকলৰ দ্বাৰা উত্তোলন কৰাৰ বাবে অভ্যৰ্থনা সমিতিয়ে ব্যৱস্থা লৈছে। পুৱা 9:30 বজাত বাৰেচুৰীয়া ভাওনা সমিতিৰ কাৰ্যকৰী সভাপতি, উদযাপন সমিতিৰ কাৰ্যকৰী সভাপতি তথা স্থায়ী কমিটিৰ সভাপতি শ্ৰীযুত ভৱ গোস্বামীদেৱে স্মৃতি তৰ্পণ কৰিব। ইয়াৰ পাছত 11 বজাৰ পৰা 9 পুৰণি সতীৰ্থ সন্মিলন আৰু সম্বৰ্ধনা অনুষ্ঠান হ'ব। এই নদুৱাৰ প্ৰতিষ্ঠা প্ৰেছ ক্লাবৰ প্ৰতিষ্ঠাকালৰ পৰা যিসকলে সাংবাদিকতা কৰি ইতিমধ্যে তাৰে ভালেকেইজনে ৰাজ্যিক ভিত্তিটো প্ৰতিষ্ঠা লাভ কৰিছে, হয়তো ভালেকেইজনে সংবাদ জগতৰ পৰা ইতিমধ্যে নিজকে বিভিন্ন কাৰণত আঁতৰাই আনিছে আৰু বহুকেইজন এতিয়াও জন্ম লগ্নৰ পৰা ইয়াত আছে, এই নদুৱাৰ প্ৰেছ ক্লাবৰ জড়িত হৈ আছে। সকলোকে লৈ এই আকৰ্ষণীয় ন পুৰণি সতীৰ্থ সন্মিলন আৰু সম্বৰ্ধনা অনুষ্ঠান হ'ব। ইয়াত নদুৱাৰ প্ৰেছ ক্লাবৰ অধ্যক্ষ ডক্টৰ অঞ্জন ওজা ডাঙৰীয়া, জ্যেষ্ঠ সাংবাদিক অসমৰ তথা আমাৰ জামুগুৰিৰে সন্তান বিদ্যুৎ কুমাৰ ভূঞা ডাঙৰীয়া, আমাৰ শোণিতপুৰ জিলাৰ আৰক্ষী অধীক্ষক, বিশ্বনাথ জিলাৰ আৰক্ষী অধীক্ষক, পূব শোণিতপুৰ বন সংমণ্ডলৰ সংমণ্ডল বন প্ৰাধিকাৰী আদিয়ে বিশিষ্ট আৰু সন্মানীয় অতিথি হিচাপে ইয়াত অংশ ল'ব। তদুপৰি আমাৰ স্থানীয় বিভিন্ন বিষয়াই আমন্ত্ৰিত অতিথি হিচাপে এই কাৰ্যসূচীত অংশ ল'ব। গতিকে এই মহান অনুষ্ঠানটি যিটি অনুষ্ঠানটোৰ লগত আজি জামুগুৰিয়া বা নদুৱাৰ অঞ্চলৰ ৰাইজৰ আৱেগ অনুভূতি জড়িত হৈছে, যি অনুষ্ঠানটি সফল কৰিবলৈ নদুৱাৰ প্ৰেছ ক্লাবৰ সন্মানীয় সদস্যসকলে আজি দিন ৰাতি একাকাৰ কৰি পৰিশ্ৰম কৰি পেলাই তেওঁলোক এই অনুষ্ঠানটো সফল কৰাৰ কাৰণে প্ৰস্তুতি গ্ৰহণ কৰিছে।
দিনে রাতে লাগি আছে। ইয়ার উপরিও এই অঞ্চলট আজি সকল মানুষ জড়িত হয়েছে, সকল স্তরের মানুষ, আজি কৃষক, শ্রমিক, ছাত্র সকলে এই অনুষ্ঠানটলে মুক্তি সমর্থন আগবাইছে বা স্বতঃস্ফূর্তভাবে আজি জড়িত হয়ে পড়ছে। গতি একটা আটক ধুনিয়া আকর্ষণীয় আমি রূপালী জয়ন্তীর এই তিনিদিনিয়া কার্যসূচী, আমি উপভোগ্য কার্যসূচী আমি সফল করে তুলব পারিম বলে আমি অভ্যর্থনা সমিতিয়ে বিশ্বাস করছি। শ্রমিক বিদ্যালয় সমীপরপরা তেখেতক শোভাযাত্রা করে আমার পরিদর্শক ভবন খেলপথার বা আমার যুক্ত বিহু মেলার, জামুগুড়ি বিহু মেলার যুক্ত আমার মঞ্চ আছে সেই মঞ্চর কাশলৈকে তেখেতক আদরি অনা হব বিশাল শোভাযাত্রায়। আমি আশা রাখিছ বা যুক্ত আমার রাইজর উৎসাহ উদ্দীপনা, আমি ইতিমধ্যে আমার অনুভব হয়েছে যে কম পক্ষেও 15,000 মানুষের সেইদিনা জামুগুড়ি এই অঞ্চলত সমাগম হব। আর এই অনুষ্ঠানট রঙাপাড়ত মহাবিদ্যালয়ের অধ্যক্ষ রঞ্জন কলিতার, ডক্টর রঞ্জন কলিতার সভাপতিত্বত অনুষ্ঠিত হবলগিয়া যখন বটা প্রদান সভা, তার সেই সভাখন উদ্বোধন করব অসমৰ মাননীয় আরক্ষী সঞ্চালক প্রধান শ্রীযুত ভাস্কর জ্যোতি মহন্ত দেবে। আর ইয়াত মুখ্য অতিথি রূপে অংশগ্রহণ করব পদ্মশ্রী ইয়েসে দর্জি থংসি, বিশিষ্ট সাহিত্যিক অসমৰ আমি সকলে জানো, প্রেস ক্লাবে যখন গ্রন্থ প্রকাশ করবলে লৈছে সেইদিনা প্রকাশ করব, এই গ্রন্থখন উন্মোচন করব। জ্যেষ্ঠ সাংবাদিক শিল্পী মহেন্দ্র হাজরিকা, শোণিতপুর জেলার উপায়ুক্ত মাননীয় শ্রীযুত দেবকুমার মিশ্র ডাঙরিয়া, বিশ্বনাথ অঞ্চলটোর কারণে, নদুয়ার অঞ্চলটোর কারণে তেখেতর যে ত্যাগ, তেখেতর যে পদক্ষেপ প্রয়াস, আজি সকলে একমুখে তেওঁক বেয়া পোৱা সকলেও স্বীকার করব লাগিব। আর সমগ্র রাইজে আজি সেই কারণে নদুয়ার প্রেস ক্লাবর এই অনুষ্ঠানটির সঙ্গে আজি সকল আত্মিকভাবে জড়িত হয়ে পড়ছে। আরম্ভণি শোণিতপুরের গজেন বৰাই আরম্ভ করেছিল, তাক বাস্তব রূপ দিয়ার কারণে আজি 5টা কার্যকালের 25 বছর যে রূপালী জয়ন্তী বর্ষ তেখেতর সভাপতি বারাসুরিয়া ভাওনা উদযাপনের সভা এই এইবার যে অহা মার্চ মাহত বারাসুরিয়া ভাওনা অনুষ্ঠিত হব। গতিকে এই বারাসুরিয়া ভাওনা প্রকল্প আজি আমি চকুর সম্মুখত, আজি বারাসুরিয়া তেখেতর জীবন রক্ষা করেছিল, ইয়ার পাছতো জিয়া ভরলির পারত শান্তি প্রতিষ্ঠা, শান্তি স্থায়ী করার কারণে তেখেতে যে ভূমিকা গ্রহণ করলে, যার কারণে এটা সময় আপনাদের জানে যে বিশেষ করে আমার উত্তরাঞ্চল যে সন্ত্রাসবাদের যে ভাবুকি আছিল, আজি সেই ভাবুকিরপরা রাইজ আজি মুক্ত হয়েছে। গতি এই গোটেই সমগ্র দিশ আজি অঞ্চলটোর আবেগ অনুভূতির জড়িত আটাইকটা দিকত আজি ক্রিয়ার ক্ষেত্রতে হোক বা আমার বারসরিয়া ভাওনা